চেনেল মেলোডিক যাত্ৰা। তো থাম্বনেলটো চাই আপোনালোকে গমেই পাইছে। আজি আপোনালোকক দেখুৱাম বাঁহী কেনেদৰে বনোৱা হয়, একেবাৰে ষ্টেপ বাই ষ্টেপ। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, ধুনীয়াকৈ চাই যাব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব যিমান পাৰে কৰি দিব আৰু যি পাৰে। তো বাঁহী বনাবলৈ আমাক প্ৰথমতে লাগিব বাঁহ। বলক তেন্তে আমি বাঁহ কাটিবলৈ যাওঁ। Passing by in cold December. এনে বাঁহ কাটিলে নহ'ব, ভাল পুৰঠ বাঁহ হ'ব লাগিব। But still your face and your gaze I remember. Looking at the diamonds in your eyes, shining the pale moonlight. We've come so far, looking up above into the sky. Everything just seems so fine. ইয়াৰ পিছত আমি ভালদৰে কাটি ৰ'দত শুকুৱাব লাগিব। বাঁহখিনি শুকাওঁতে এটা কথা লক্ষ্য ৰখা উচিত যে আপুনি প্ৰথম দিনাখন যিটো ফাল ৰ'দত দিব, দ্বিতীয় দিনাখন ৰ'দত দিওঁতে সেই ফালটো ওলোটাই তলৰ ফালটো ৰ'দত দিব, নহ'লে বাঁহডাল ঘূৰণীয়া নহয়, এই ডিমা আকৃতিত ল'ব। প্ৰত্যেকটা স্কেলৰ বাহিৰে নিৰ্দিষ্ট জোখমাখ থাকে, গতিকে আমি ভালদৰে জোখমাখ লৈ ল'ব লাগিব। I found us reminiscing our days together. Found our names written in the stars. বাঁহ পিছৰ জোখমাখ লৈ লোৱাৰ পিছত আমি বাঁহীত ফুটা কৰিবলৈ এনেধৰণৰ আমাক লোহাৰ প্ৰয়োজন হ'ব। তাৰে পিছত আমি লোহাসমূহ এনেদৰে জুইত গৰম দিব লাগিব। যেতিয়ালৈকে লোহাসমূহ ৰঙা নহয় আপোনালোকে জুইৰ পৰা ওলাই নানিব। Looking up above into the sky. এনেধৰণে আমি লোৱা জগবোৰত আমাক যেনেধৰণৰ ফুটা লাগে সৰু ডাঙৰ এই ধৰণে কৰি গ'লে হ'ল আৰু। Into the night, I feel alive. At 59, when we feel young. Into the night, I feel alive. This is the time when we feel young. বাঁহীৰ এটা ফাল যিহেতু বন্ধ থাকে, গতিকে আমি বন্ধ কৰিবলৈ লবৰৰ টুকুৰা ব্যৱহাৰ কৰোঁ। লবৰৰ টুকুৰা ধুনীয়াকৈ বাঁহীৰ ফুটাটোত থাক ঠিক হোৱাকৈ ঘূৰণীয়াকৈ কাটি ল'ব। ইয়াৰ পিছত আমি বাঁহীৰ গোটেইকেইটা নট বজাই বজাই টিউনত আছেনে নাই আমি পৰীক্ষা কৰি চাব লাগিব। টিউন কৰাৰ পিছত আমাৰ কাম আহি পৰে বাঁহীটো ধুনীয়া কৰি তোলা। বাঁহীটো আমি ধুনীয়া কৰি তুলিবলৈ ইয়াৰ ওপৰৰ তৰফটো আমি গুচাব লাগিব। ওপৰৰ তৰফটো গুচাবলৈ মই এই কলা ৰঙৰ 180 নম্বৰৰ চেণ্ডপেপাৰ ব্যৱহাৰ কৰোঁ। ইয়াৰ পিছত বাঁহীৰ ফুটাকেইটা পৰিষ্কাৰ কৰি তুলিবলৈ লোহাত মাৰা চেণ্ডপেপাৰ এনেদৰে সৰুকৈ কাটি ঘূৰণীয়া কৰি ল'ব আৰু এনেদৰে ঘঁহি ঘঁহি দিব। এতিয়া বাঁহীটো মজবুত কৰিবলৈ ইয়াৰ ওপৰত সূতা বন্ধা হয় আৰু দেখিবলৈ ধুনীয়া হৈ দিয়কচোন। ख्वाहिशें मेरी पूरी हुई अब, ये अपनी दास्तां। Passing by in cold December. Lost in view, but still your face
and your gaze I remember. Looking at the diamonds in your eyes, shining the pale moonlight. We've come so far, looking up above into the sky. Everything just seems so fine. This is our time. Into the night, I feel alive. At 59, ইয়াৰ পিছত বাঁহীটোত চিকমিকনি উঠাবলৈ মই এই মালটো ব্যৱহাৰ কৰোঁ। when we feel young. এই মালখিনি লগোৱা হোৱাৰ পিছত আমি কিছু সময়ৰ বাবে চাপ শুকুৱাবলৈ দিব লাগিব। Finally! I found